দৰঙৰ উপায়ুক্তক ধমক মুখ্যমন্ত্ৰীৰ বান সাহায্য প্ৰদানক লৈ মই সুখী নহয় মোক কয় যে স্যাৰ মই ৰিপৰ্টৰ কাৰণে ৰখি আছো ইনস্পেকশনত আহিছে ৰিকুইজিশনৰ কাৰণে ৰখি আছো requisition and report these two words should go out from the flood relief lexicon. This requisition is a British word, it is a word of slavery. যে আমি requisition দিছো কিয় requisition দিব লাগে মানুহ বলে 5000 মানুহ আছে 5000 মানুহক লৈ যাওক 2000 পানীত পৰিলে মানুহৰ পেটতেটো যাব বান পৰিস্থিতিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ভাৰ্চুৱেল বৈঠকত উপায়ুক্তৰ ওপৰত অগ্নিশৰ্মাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা So our administration should not be hostage of গাঁওবুঢ়া এনল মই যদি দৰঙৰ ডিসি হলুৱেতেন মই জানো এই কুৰুৱাৰ মথাউৰিটো ভাঙিব মই তাতে আগৰ পৰা I would have loaded rice যাতে কোনো ৰিপৰ্টৰ কথাই নাহে মই গৈ আহাৰ পিছতো আপোনালোকে কথাবোৰ নুবুজে তাতকৈ এজন চিফ মিনিষ্টাৰে কি কম যে দুই হাত খুলি দিয়ক ইয়াতকৈতো একো ক'ব নোৱাৰো আর আপোনালোকে এইবোৰ নকৰে মানুহে ভাবে যে সৰকাৰে টকা দিয়া নাই দিল্লীয়ে টকা দিয়া নাই দিসপুৰে টকা দিয়া নাই all these wrong message you people created in the field ৰাজ্যৰ বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীয়ে সোমবাৰে পোৱা মন্ত্ৰী উপায়ুক্তসকলৰ সৈতে মিলিত হয় ভাৰ্চুৱেল বৈঠকত উপস্থিত থাকে আৰক্ষীৰ শীৰ্ষ বিষয়াৰ লগতে সেনা বিষয়াও এই বৈঠকতে একাংশ জিলা উপায়ুক্তক ৰঙাচকু দেখুৱালে মুখ্যমন্ত্ৰীয়ে বৰ্ণাঢ্যক মাৰধৰ কৰা পুলিচৰ কাম নেকি বান সাহায্য বিতৰণত ইমান খেলিমেলি কিয় দৰঙৰ উপায়ুক্তৰ ওপৰত অগ্নিশৰ্মা CM মই একদম ডিসি দৰঙক মই কৈ দিছো যদি মই সিপাজাৰৰ পৰা নেক্সট টাইম ৰিলিফৰ কমপ্লেইন পাওঁ এটো কিন্তু I will take a very very strong action কালি পুলিচৰ লগত মাৰপিট লাগিছে মানুহৰ পুলিচৰ কাম নেকি বানপানীটো এফেক্ট হোৱা মানুহৰ গাত হাত তোলা বান সাহায্যৰ দায়িত্বত থকা বিষয়াৰ কামত অসন্তুষ্ট মুখ্যমন্ত্ৰীয়ে জিলা উপায়ুক্ত ব্যৱস্থা গ্ৰহণৰ দিছে কাঢ়া নিৰ্দেশ বজালিলৈ যোৱাৰ নিৰ্দেশ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক ইফালে বানে সংহাৰী ৰূপ ধাৰণ কৰা দৰং মঙলদৈত বিমানযোগে খাদ্য সামগ্ৰী বিতৰণ কৰাৰ কথাও ঘোষণা কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইফালে আজি কাৰ্বি আংলঙৰ ডিপুত অনুষ্ঠিত কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীৰ মন্তব্য ভাৰতীয় বায়ু সেনাই 1 লাখ লিটাৰ ডিজেল পেট্ৰল প্ৰেৰণ কৰিব শিলচৰলৈ অসমৰ ইতিহাসত এয়া হৈছে বৃহৎ বান সাহায্য নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে যোগান ধৰিব সাহায্য ৰেল সেৱা আজি আপোনালোকে সকলোৱে জানে যে বৰ্তমান আমাৰ ৰাজ্যখনক বানে জুৰুলা কৰি ৰাখিছে অহাকালি ইণ্ডিয়ান এয়াৰ ফোৰ্ছে প্ৰথমবাৰৰ বাবে 1 লাখ লিটাৰ ডিজেল পেট্ৰল লৈ শিলচৰলৈকে বিশেষ বিমান চলাব আগতে ইমান ডাঙৰ অসমৰ ইতিহাসত এয়াৰ ড্ৰপিং ইমান বৃহৎ পৰিমাণে কেতিয়াও হোৱা নাছিলে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেও বিশেষ ৰিলিফ ট্ৰেইন চলাবৰ বাবে তেওঁলোকে আমাক আগ্ৰহ প্ৰকাশ কৰিছে উল্লেখ্য যে দৰঙত বান সাহায্য কেন্দ্ৰ কৰি সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি পাথৰিঘাট ৰাজচক্ৰৰ ভেৰুৱা গাঁৱত নিম্নমানৰ খাদ্য সামগ্ৰী বিতৰণৰ লগতে সেই খাদ্য পশুধনৰ বাবেও উপযোগী নহয় বুলি অভিযোগ কৰিছিল ৰাইজে আৰু এই খাদ্য যোগান ধৰিছিল দৰং জিলা উপায়ুক্ত কাৰ্যালয়ে দৰঙৰ মুখ্যমন্ত্ৰী নিজে উপস্থিত হৈ বৰ্ণাঢ্য খোলা হাতেৰে সাহায্য প্ৰদানৰ নিৰ্দেশ দিয়াৰ পাছতো বান সাহায্য বিতৰণক লৈ দৰঙত উত্তেজনাৰ সৃষ্টি হোৱা দৰং উপায়ুক্তক ধমক দিলে মুখ্যমন্ত্ৰীয়ে নিউজ ডেস্ক ৰিপৰ্ট প্ৰথম খবৰ